নমস্কাৰ, মই লক্ষী বৰা। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মোৰ ভিডিঅ'টো আপোনালোকে যদি ইউটিউবত চাই আছে, ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদিহে ভিডিঅ'টো পেজত চাই আছে, পেজখন ফ'ল' কৰিব। আৰু আজি আমি আহি আছোঁ শিৱসাগৰলৈ বুলি। এয়া পাইছোঁহি নাজিৰা অগ্নিনাভ শিৱ মন্দিৰ। ইয়াতে আমি অলপমান সেৱা ল'লোঁ, তাৰপিছত আগবাঢ়িছোঁ আমাৰ গন্তব্যস্থান শিৱসাগৰলৈ। এয়া পালোহি আমি শিৱসাগৰ টাউন। ৰাতিপুৱা 10টা বাজিছেহে এতিয়া বাৰু, ইমান বেছি গাড়ী মটৰ যানজঁট নাই। তাৰপিছত যোৱা মাহতে মোৰ 2টা টেষ্ট লিখি দিছিলে, 3টা, তাকে টেষ্ট কৰিবলৈ বুলি মেডিকেলত নোসোমাই চিধা আহিলোঁ মেট্ৰিক্সলৈ। ইয়াতে টেষ্টকেইটা কৰি তাৰপিছত ৰিপৰ্টটোহে দেখাবলৈ যাম অকল ছাৰৰ ওচৰত। তাৰপিছত এয়া দেখিছে নহয়, পালোহি মেট্ৰিক্স আৰু বহুত বেছি মানুহ আছে। আহোঁতে আমাৰ 10টা বাজিলে, অলপমান পলমেই হ'ল, আৰু অলপ সোনকালেহে আহিব লাগিছিলে। আৰু টেষ্টকেইটা কৰিবলৈ বুলি ইয়াতে অলপ সময় মই ৰখিলোঁ, তাৰপিছত তেওঁ আনি দিলে অলপমান গ্লুক'জ। এয়া গেমত পইচা পাইছে দেই, একদম ধাৰাসাৰ 2 টকা বা কিমান বোলে দেখাই দিছোঁ। আও দেখিছে নাই, একদম 2 টকা পা 142 নে ইমান বহুত পইচা পালে। এতিয়া আমি ইয়াতে বহি আছোঁ, ক'ত বহি আছোঁ দেখাই দিছোঁ। এখন হ'ল বহি আছোঁ চেণ্ডেল অপ্সৰা, এইটো চাৰিআলি আছে অপ্সৰা, আৰু বহি আছে অঁ এয়া দেখিছেই, আৰু ময়ো বহি আছোঁ বাৰু। ইয়াতে আমি 1 ঘণ্টামান সময় বহিলোঁ, তাৰপিছত অলপমান বজাৰ আছিলে, বজাৰো কৰি ল'লোঁ কাৰণ তাত বহুত বেছি গৰম। আৰু গ্লুক'জখিনি খোৱাৰ পিছত 2 ঘণ্টাৰ পাছতহে মানে ব্লাডটো ল'ব, সেইটো কাৰণে 2 ঘণ্টা সময় তাত বহি বহিও আমনি লাগিল যিহেতু। অলপ সময় বহিলোঁ, তাৰপিছত সেয়ে ওলাই আহিলোঁ, বজাৰ অলপ কৰিলোঁ। আৰু ইয়াত বহুত ধুনীয়া বতাহ মাৰি আছিলে, সেইকাৰণে ইয়াতে অলপ সময় ৰখিলোঁ। তাৰপিছত এতিয়া সময় হ'ল, সেইকাৰণে আকৌ আহি দিলোঁ আমি এতিয়া মেট্ৰিক্সলৈ। তাৰপিছত মোৰ এতিয়া টেষ্টটো কৰিবলৈ বুলি সময় হৈ গ'ল আৰু, সেইকাৰণে ইয়াতে অলপ সময় বহিব ক'লে। তাৰপিছত এতিয়া মোৰ ব্লাড ল'ব, আৰু এয়া দেখিছে নহয় ব্লাড ল'বলৈ বুলি লৈছে আৰু। ব্লাডটো দিলোঁ, দিয়াৰ পিছতো আৰু 3-4 ঘণ্টামান সময় ৰখিব লাগিব ৰিপৰ্টটো আহিবলৈ। সেইটো কাৰণে আমি আহি দিলোঁ কিবা এটা খাবলৈ বুলি, এইফালে চেণ্ডেল মাৰ্কেটে নি সোমাই দিছোঁ। আৰু দূৰলৈ খোজকাঢ়ি যাবলৈ যিহেতু মন নাই, সেইকাৰণে ওচৰতে বোলো খাই লওঁ। এইফালে বজাৰখন পাৰ হৈ আমি ডিভাইনতে কিবা এটা খাম বুলি ভাবি আহিছোঁ। আৰু এইফালে এওঁ কৈছে কি ইয়াতে অলপমান বজাৰ কৰি নিম কিবা কিবি পাচলি, ময়ো লৈ ল'ব কৈছোঁ আৰু। তাৰপিছত এয়া পালোহি আমি এখন ডিভাইন, এইফালে ইয়াতে কিবা এটা খাই লওঁগৈ। মোৰ বাৰু ভাত খাব মন নাই, কিবা এটা খাম আৰু। এয়া পালোহি, সোমাই লৈছোঁ। প্ৰথমতে এইফালে মুখ হাতকেইটা বোলো ধুই লওঁ, অলপ খুব বেছি গৰম আজি, সেইটো কাৰণে ৰ'দো দি আছে, সেইটো কাৰণে ভাবিলোঁ অলপ মুখ হাতকেইটা অলপমান ধুই লওঁ। তাৰপিছত আহি ইয়াতে বহিলোঁহি, অলপ সময় বহিয়াৰ পিছত এওঁ অৰ্ডাৰ কৰিলে প্ৰথমতে 1 কাপ কফি, তাৰপিছত আৰু এইফালে চিকেন বিৰিয়ানী অৰ্ডাৰ কৰিছিলে। মোৰ পিছে বিৰিয়ানী খাব মন নাছিলে, মই ভাবিছিলোঁ চোলে ভটোৰে খাম, কিন্তু আজি চোলে ভটোৰে ইয়াত বনোৱাই নাই, সেইটো কাৰণে ভাবিলোঁ অলপমান বিৰিয়ানীকে খাই দিম আৰু খাবলৈ। কিন্তু বেছি মন নাছিলে বাৰু বিৰিয়ানী দেই। তাৰ পৰা বহি বহি ইয়াতে অলপ সময় ৰখিলোঁ, আৰু এইফালে কফি আহি পালেহি, কফি খাই আছে। মোৰ কফি খাব মন নাছিল, সেইকাৰণে মই নাখালোঁ, আৰু ঠাণ্ডা পানীয়ে খাই খাই যিহেতু পেটটো ফুলিয়ে আছে, আৰু কি কফি খাম আৰু। তাৰপিছত এওঁ অলপমান বহি থাকোঁতে এয়া ভিডিঅ' কৰি দিছিলে, কথা পাতি পাতি কফি খালোঁ। তাৰপিছত আহি পালেহি আমাৰ এয়া চিকেন বিৰিয়ানী, মানে এটাই অৰ্ডাৰ কৰিছিলোঁ, মোৰ যিহেতু একেবাৰে খাব মন আছিলে আৰু ভালেখিনিয়ে আহিছিলে, মই একেবাৰে কম পৰিমাণে অলপমান খালোঁ, বাকীখিনি এওঁ খালে বাৰু। তাৰপিছত এতিয়া আমি খাবলৈ বুলি লৈছোঁ, এয়া চাই যাব ভিডিঅ'টো।
ৰৈ লওক দেই, মই অকণমানহে খাম, ইমান খাব মন নাই, চিকেনটো তলত আছে সেইবিলাক। আপুনি ৰৈ দিয়ক না ধুনীয়াকৈ। খাই বৈ ওলাই আহিলোঁ, তাৰপিছতো সময় নোহোৱাত ইয়াতে আমি নিবেদনত সোমালোঁ। ইয়াতো সৰু সুৰা অলপমান বজাৰ কৰিব লগা আছিলে, খোৱা বস্তু কিবা কিবি আৰু ড্ৰাই ফ্ৰুটছ কিবা কিবি আৰু এইবোৰ কিছুমান লাগতিয়াল বস্তু ল'লোঁ আৰু। তাৰপিছত ইয়াতে বহুত সময়ে পাৰ কৰিলোঁ কাৰণ তাত বহুত বেছি গৰম, ইয়াতে এচি হাৱা খাই আমি অলপ সময় ইয়াতে থাকিলোঁ আৰু উপায়ো নাই, তাতনো কিমান গৰমত বহি বহি থাকিম। আৰু আহিলোঁ তাৰপিছত, হ'লেও ৰিপৰ্টটো দিব হোৱাই নাই। তাৰপিছত বাৰু ৰিপৰ্টটো দিলে, ৰিপৰ্টটো দিয়াৰ পিছত ছাৰলৈ ফোন কৰিলোঁ। ছাৰে ক'লে 6টামান বজাত আহিম, 6টা বজালৈও 2 ঘণ্টামান সময় আছিল, সেইটো কাৰণে আমি আকৌ এইফালে আহিলোঁ। আহি পিনি এয়া দেখিছে নহয়, দলমুখৰ ফালে আহি দিলোঁ অকণমান পুখুৰী পাৰলৈ বুলিকে, পুখুৰী পাৰতে বোলো অলপ সময় ৰখিম, তাৰপিছত যেতিয়া সময় হ'ব ছাৰক একেবাৰে দেখাই যাম। আৰু এদিন অহাটো মানে অকণমান অসুবিধা হয় আহিবলৈ বাৰে বাৰে, আৰু আমাৰ ঘৰৰ পৰা টাউনলৈ বহুত বেছিয়ে দূৰ হয় সেইটো কাৰণে। তাৰপিছত এওঁ ডিউটি ছুটি নাছিল, আজি ছুটি আছিল, সেইকাৰণে ভাবিলোঁ একেবাৰে ৰিপৰ্টটো দেখাই ছাৰক লগ কৰিয়ে যাম। আৰু চেকআপতো যিহেতু এমাহত আমি অহাই নাছিলোঁ, সেইটো কাৰণে ভাবিলোঁ ৰখিয়ে দিওঁ। এয়া পুখুৰী পাৰতে আমি অলপ সময় ৰখিলোঁ, সেইফালে অলপমান মই ভিডিঅ' কৰিলোঁ বাৰু। তাৰপিছতে এওঁ আকৌ কিবা খালে, ফুচকা চানা, মই অলপমান এয়া আলু বাদাম অকণমান খালোঁ আৰু, বেছি খাবলৈও হয় মানে গেছৰ প্ৰব্লেমো আছে যিহেতু, আৰু মোৰ প্ৰেগনেঞ্চিৰ লগতে মানে গল ব্লাডাৰ ষ্টনো হৈ আছিল, সেইটোহে প্ৰথম হৈছিল, কিন্তু অপাৰেশ্যনটো কৰিবলৈ নাপালোঁৱেই। তাৰপিছতে প্ৰেগনেণ্ট হৈ গ'লোঁ যিহেতু, সেইকাৰণে অলপমান বহুত সাৱধানে খাব লগা হয় যিকোনো বস্তুৱে, মানে বিষটো হয় বুলিও ভয় লাগে। আৰু এতিয়া আমি আকৌ আহি আছোঁ ছাৰক ৰিপৰ্ট দেখাবলৈ বুলি, আহি এতিয়া পামগৈ আৰু, পোৱাহি নাই মেডিকেল। ইয়াতে অলপমান গাড়ীখনৰ হাৱা চেক কৰিবলৈ এওঁ ৰখিলে, তাৰপিছত চেক কৰি আহি পালোঁহি আমি মেডিকেল, ছাৰক দেখালোঁ ৰিপৰ্ট। হিমগ্ল'বিনটো অলপ কম আছিল, সেইকাৰণে এটা বেজি ল'বলৈ দিলে, বেজিটো আকৌ স্লাইনতে পুষ্ট কৰি দিছে দেই। তাৰপিছত আমি আহি দিলোঁ, আজি ঘৰ আহি পাওঁতে বহুত বেছি সময় হ'ল, ৰাস্তাতে ৰখি মই এইফালে অলপমান চোলাই বাতৰি খালোঁ, এওঁ চাহ খালে আৰু ঘৰলৈ অলপ কিবা কিবি ল'লোঁ। আৰু আজিৰ মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ।